ওৱান নেশ্যন ওৱান ষ্টুডেণ্ট আইডি এটা প্ৰগ্ৰাম আৰু এই প্ৰগ্ৰামৰ আণ্ডাৰত বিদ্যালয়ত অধ্যয়নৰত বা বিদ্যালয়ত নামভৰ্তি কৰা প্ৰতিজন ছাত্ৰ বা ছাত্ৰীৰ এটা আপাৰ আইডি হ'ব সেই আপাৰ আইডিটো প্ৰস্তুত কৰিবলৈ হ'লে পেৰেণ্ট টিচাৰ মিটিং এটা কৰিব লাগিব আৰু সেই মিটিঙত প্ৰতিজন ছাত্ৰ বা ছাত্ৰীৰ মাক বা দেউতাকে বা লিগেল গাৰ্ডিয়ানে বিদ্যালয়ত যাব লাগিব বিদ্যালয়ত গৈ কনসেন্ট লেটাৰ বা সন্মতি পত্ৰ ফিল আপ কৰি বিদ্যালয়ত জমা দিব লাগিব তো যিবোৰ ছাত্ৰ বা ছাত্ৰীৰ গাৰ্ডিয়ানে কি কৰিব এই কনসেন্ট লেটাৰ বা সন্মতি পত্ৰ ফিল আপ কৰি তাত স্বাক্ষৰ কৰি বিদ্যালয়ত জমা দিব সেইবোৰ ছাত্ৰ বা ছাত্ৰীৰহে আপাৰ আইডি বা আপাৰ আইডি কাৰ্ডটো হ'ব আৰু এইখিনি কাম যদি গাৰ্ডিয়ান বা ছাত্ৰৰ অভিভাৱকসকলে নকৰে তেতিয়াহ'লে কিন্তু ছাত্ৰ বা ছাত্ৰীৰ আপাৰ আইডি বা আপাৰ আইডি কাৰ্ডটো নহ'ব সো এই আপাৰ আইডিৰ কাৰণে ছাত্ৰ ছাত্ৰীৰ মাক বা দেউতাক বা অভিভাৱকে যেটো কনসেন্ট লেটাৰ বা সন্মতি পত্ৰখন কেনেকৈ ফিল আপ কৰিব লাগিব তাত কি ডকুমেন্টস গাৰ্ডিয়ান সকলৰ বা ছাত্ৰৰ মাক বা দেউতাকৰ বা ছাত্ৰৰ লিগেল যিজন গাৰ্ডিয়ান আছে তেখেতসকলৰ কি ডকুমেন্টস লাগিব বা ছাত্ৰৰ কি ডকুমেন্টস লাগিব এই আপাৰ আইডি বনাবৰ কাৰণে বা প্ৰস্তুত কৰিবৰ কাৰণে সো এই আপাৰ আইডি জেনাৰেট কৰিবৰ কাৰণে কি লাগিব গাৰ্ডিয়ান সকলৰ কি লাগিব ছাত্ৰ ছাত্ৰী কি লাগিব গোটেইখিনি কথা বিতংভাৱে আলোচনা কৰিম সো মই এটাই ৰিকুৱেষ্ট কৰিছো আপোনালোকে যদি কোনোবাই মোৰ চেনেল নতুনকৈ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি থবলৈ নাপাহৰিব এতিয়া বলক মূল ভিডিঅটো আৰম্ভ কৰোঁ তো আপাৰ আইডি জেনাৰেট কৰিবৰ কাৰণে গাৰ্ডিয়ান বা পেৰেণ্টছৰ কনসেন্ট লাগিব সেই কনসেন্টৰ কাৰণে কি ডকুমেন্টস লাগিব সেইখিনি আগত দেখাই ল'বলৈ চেষ্টা কৰিম সো কনসেন্ট বা সন্মতিৰ ভাৱে প্ৰয়োজনীয় নথিসমূহ কি লাগিব সো ইয়াতে গাৰ্ডিয়ানছ ডকুমেন্ট তো মই ইয়াতে কেইটামান ডকুমেন্টস দেখাম নাম্বাৰ 1 আধাৰ কাৰ্ড নাম্বাৰ 2 পান কাৰ্ড নাম্বাৰ 3 ভোটাৰ আইডি নাম্বাৰ 4 ড্ৰাইভিং লাইসেন্স আৰু নাম্বাৰ 5 পাছপোৰ্ট সো সেই কনসেন্ট বা সন্মতি পত্ৰখন পূৰণ কৰিবৰ কাৰণে ছাত্ৰ বা ছাত্ৰীৰ গাৰ্ডিয়ান বা ছাত্ৰ বা ছাত্ৰীৰ মাক বা দেউতাকৰ এই যি পাঁচটা ডকুমেন্টস আছে এই পাঁচটা ডকুমেন্টছৰ যিকোনো এটা ডকুমেন্টস জেৰেক্স কৰি স্কুলত লৈ যাব লাগিব কনসেন্ট লেটাৰ বা সন্মতি পত্ৰত স্বাক্ষৰ কৰি যেতিয়া আপুনি হেতু জমা দিব তাৰ লগতে আধাৰ কাৰ্ড পেন কাৰ্ড ভোটাৰ আইডি ড্ৰাইভিং লাইসেন্স পাছপোৰ্ট এই পাঁচটাৰ যিকোনো এটা ডকুমেন্টস জেৰেক্স কৰি স্কুলত গাৰ্ডিয়ান সকলে বা ছাত্ৰ ছাত্ৰীৰ মা দেউতাকে স্কুলত লৈ যাব লাগিব তো এই পাঁচটা ডকুমেন্টৰ যিকোনো এটা ডকুমেন্ট ছাত্ৰ ছাত্ৰীৰ মা দেউতাকে স্কুলত লৈ গৈ এই কনসেন্ট লেটাৰটোত স্বাক্ষৰ কৰি সন্মতি দিলেই হৈ যাব সো আৰু ছাত্ৰৰ কি ডকুমেন্টস লাগিব এইটো মই এতিয়া দেখাই ল'বলৈ চেষ্টা কৰিম তো ছাত্ৰৰ ডকুমেন্টস লাগিব কনসেন্ট বা সন্মতিৰ ভাৱে ছাত্ৰৰ কি নথি লাগিব তাত ছাত্ৰৰ নথি লাগিব এটাই নথি লাগিব এটো আধাৰ কাৰ্ড আৰু লগতে এটা বস্তু থাকিব হেতু হল আপোনাৰ পেন নাম্বাৰ মানে পাৰ্মানেন্ট এডুকেশ্যন নাম্বাৰ এইটো ছাত্ৰৰ বা ছাত্ৰীৰ এইটো লৈ যাব নালাগে এইটো বিদ্যালয়ৰ ইউডাইস কোডত অলৰেডি এইটো জেনাৰেট হৈ আছে সো এইখিনি ডকুমেন্টস লাগিব ছাত্ৰৰ কোনখিনি ডকুমেন্টস লাগিব ছাত্ৰৰ মা দেউতাকৰ কি ডকুমেন্টস লাগিব এই কথাখিনি আলোচনা কৰিলো এতিয়া সেই যেটো কনসেন্ট লেটাৰ বা সন্মতিৰ প্ৰপত্ৰখন কেনেকৈ ফিল আপ কৰিব লাগিব এতিয়া মই সেইখিনি দেখাই ল'বলৈ চেষ্টা কৰিম চাই থাকক এইটোই হল সেই কনসেন্ট লেটাৰ বা সন্মতি পত্ৰ যেটো গাৰ্ডিয়ান সকলে স্কুলত স্বাক্ষৰ কৰি জমা দিব লাগিব ইয়াতে আপোনালোকে মই কেইটামান দেখাম ইয়াতে আপোনালোকে দেখিছে যে গাৰ্ডিয়ান সকলৰ এই কেইটা ডকুমেন্টৰ যিকোনো এটা ডকুমেন্ট লৈ যাব লাগিব মই যি কেইটা ডকুমেন্ট দেখালো ইয়াতে আধাৰ পান ইপিক মানে ভোটাৰ আইডি ডিএল মানে ড্ৰাইভিং লাইসেন্স আৰু পিপি মানে পাছপোৰ্ট ঠিক আছে এই কেইটা ডকুমেন্টৰ যিকোনো এটা ডকুমেন্ট লৈ যাব লাগিব ইয়াতে এইটো ফিল আপ কৰিব লাগিব ইয়াতে দিব লাগিব বিদ্যালয়ৰ নাম লিখিব লাগিব মানে আপুনি যদি অভিভাৱক আপোনাৰ ল'ৰা বা ছোৱালী যিটো বিদ্যালয়ত পঢ়ি আছে সেই বিদ্যালয়ৰ নামটো ইয়াতে লিখিব লাগিব আৰু লগতে ছাত্ৰ বা ছাত্ৰীৰ নাম
আপোনাৰ যিজন ছাত্ৰ বা ছাত্ৰী স্কুলত পঢ়িছে আপোনাৰ ল'ৰা হোক বা ছোৱালী হোক সেই আপোনাৰ ল'ৰা বা ছোৱালীৰ নাম ইয়াতে লিখিব লাগিব তাৰ পিছত আপুনি কি কৰিব লাগিব ইয়াতে আপুনি মানে গাৰ্ডিয়ান হিচাপে আপুনি ইয়াতে সিগনেচাৰ দিব লাগিব ঠিক আছে ইয়াতে সিগনেচাৰ দিব লাগিব বা আপুনি স্বাক্ষৰ কৰিব লাগিব আপুনি সিগনেচাৰ দিব পাৰে বা হাতৰ ছাপো দিব পাৰে তাৰ পিছত ইয়াতে দেখাছে যে সহৰিৰে সন্মতি প্ৰদানৰ তাৰিখ আপুনি যিদিনাখন সন্মতি দিব সেই তাৰিখটো ইয়াতে দিব লাগিব লিখিব লাগিব আৰু লগতে আৰু এটা আছে সহৰিৰে সন্মতি প্ৰদানৰ স্থান আৰু আপুনি যেহেতু স্কুলত গৈ এইটো সন্মতি দিব লাগিব গতিকে সেই বিদ্যালয়ত নামটো লিখিব পাৰে বা বিদ্যালয়ৰ যেটো অঞ্চলত বা যেটো গাঁৱত অৱস্থিত সেই গাঁৱৰ নাম লিখিলেও হৈ যাব তাৰ পিছত এইখিনি হল বিদ্যালয়ৰ হেডমাষ্টাৰে কি কৰিব হেডমাষ্টাৰে বা যিজন শিক্ষকক এই কামটো কৰিবৰ কাৰণে কৰ্তৃত্ব দিব বা দায়িত্ব দিব সেই শিক্ষকে ইয়াতে শিক্ষকৰ নিজৰ নাম আৰু শিক্ষকে ইয়াতে স্বাক্ষৰ কৰিব লাগিব স্বাক্ষৰ কৰাৰ পিছত ডেটটো লিখি এইটো বিদ্যালয়ত জমা ৰাখিব লাগিব ঠিক আছে তাৰ পিছত আপাৰ আইডি কেনেকৈ জেনাৰেট কৰিব লাগে তাৰ ওপৰত মোৰ ভিডিও আছে সেই ভিডিওৰ লিংক মোৰ এই ভিডিও ডেসক্ৰিপশন বক্সত দিয়া থাকিব আৰু লগতে এটা কথা কৈছে যে আপোনালোকৰ ভিতৰত বহুতে মোক কমেন্ট কৰি জনাইছিলে যে স্যাৰ কাৰ ডকুমেন্ট লাগিব কাৰ আধাৰ কাৰ্ড লাগিব গাৰ্ডিয়ানৰ লাগিব নে ছাত্ৰৰ লাগিব তো সেইবিলাক মানে কমেন্টৰ উত্তৰটো মই মোৰ আজিৰ এই ভিডিওত দিবলৈ চেষ্টা কৰিলো সো ভিডিওটো ভাল লাগিলে লাইক কৰিব আৰু আপোনাৰ বন্ধু বান্ধৱীৰ মাজত বেছি বেছি কৰি শেয়াৰ কৰিব আৰু যদি মোৰ চেনেল নতুনকৈ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি থবলৈ নাপাহৰিব থ্যাংক ইউ